চাওক কিমান ওখ কিমান তলত আমি আছোঁ তো আহি পালে এয়া এক ডেক্সি আহিছে খাব নোৱাৰে নমস্কাৰ মই প্ৰণীতা আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল P.D Vlogs আৰু আজি মই এখন নতুন ঠাইলৈ গৈ আছোঁ আপোনালোকক ঠাইখন দেখুৱাবৰ কাৰণে ভিডিঅ' বনাম আৰু ক'ত গৈ আছে সেইটো সম্পূৰ্ণ ভিডিঅ'টো চালে গম পাই যাব আৰু য'ত গৈ আছোঁ বহুত ধুনীয়া ঠাই মানে যেহেতু এতিয়া বহুত গৰম আৰু ৰ'দ দি আছে সেইটো কাৰণে সেইখন ঠাইলৈ মানে যাম বুলি ভাবিছোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু চোৱাৰ পিছত ভাল লাগিলে লাইক কমেণ্ট কৰি দিব তেন্তে বলক গৈ থাকোঁ আৰু মোৰ পিছফালে চাওকচোন ভিউটো কিমান ধুনীয়া তেন্তে বলক আগলৈ আৰু কিমান ধুনীয়া ধুনীয়া দেখা পাওঁ আপোনালোকক দেখুৱাই থাকিম এইখিনি পালোঁ খানাপাৰা আৰু এই খানাপাৰাৰ ব্ৰিজখন আৰু এই ব্ৰিজখন পাৰ হোৱাৰ পিছতে ৰাস্তাটো পাৰ হ'ব লাগিব তাৰ পিছত মানে যোনটো পেট্ৰল পাম্প আছে এই পেট্ৰল পাম্পটোৰ পিছফালেদি এটা ৰাস্তা সোমাই গৈছে আৰু সেই ৰাস্তাটোৰে আমি যাব লাগিব আৰু চিধা মানে গৈ থাকিব লাগিব এইটো এটা ৰাস্তা কোনটো এইটো কি বনাই আছে বা সঁচা ভয় লাগে কেনেকুৱা ৰাস্তা বহুত বেয়া ৰাস্তা সেইফালে আহি থাকে চাগে পানী মই এতিয়া আছোঁ খানাপাৰাৰ ৱাটাৰফলছত আৰু মোৰ পিছফালে দেখা পাইছে এইটো ৱাটাৰফলছ তালৈকে যাম আৰু ৱাটাৰফলছটোৰ কি নাম হয় মই পিছত কৈ আছোঁ আৰু যিহেতু এতিয়া গৰম পৰিছে মানে এতিয়াৰ কাৰণে বেষ্ট ঠাই আৰু এইখন আৰু এতিয়া আজি মানে বহুত মানুহ আহিছে মানে একলণ্ডতকৈও মানে কম নহয় বুলি ক'ব পাৰি আৰু এনেকুৱা এখন ঠাই আৰু চাৰিওফালে চাওক ইমান ওখ ওখ পাহাৰ আৰু তাৰ মাজত আমি আছোঁ ৰ'দ দিছে বহুত আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু দেখুৱাই আছোঁ মই জেগাখিনি আৰু এই ৱাটাৰফলছটোৰ নাম হৈছে নেপাল ধাৰা নাই পৰা ন পানী চানী নাহে মানুহ ন আজি পিছফালে চাওক মানুহ ভৰ্তি হৈ আছে চবে গা ধুবই আহিছে
গৰম দিছে কিন্তু বহুত পুৰা গৰম দিছে আৰু মানে ভাল লাগিছে আহি বেয়া লগা নাই চাৰিওফালে মানে বহুত ওখ ওখ পাহাৰ আছে মানে জায়গাটো মানে ফাৰ্ষ্ট আহোঁতে মানে যেতিয়া ৰাস্তাটো পাইছে তেতিয়া মানে বহুত ভয় লাগিছিলে মানে ইমান মানে বেয়া ৰাস্তাটো আৰু চাৰিওফালে জংঘল টাইপ কিন্তু ভিতৰৰ ফালে যে ইমান ডাঙৰ এটা এৰিয়া মানে গম নাপায় আৰু এই আৰু আজিৰ ভিডিঅ'টো বিশেষ তেনেকুৱা দেখুৱাব লগা একো নাই আৰু আপোনালোকে যদি আহিম বুলি ভাবি আছে তেন্তে আহিব পাৰে ইয়ালৈ বহুত ধুনীয়া ঠাই হয় চাওক কিমান ওখ কিমান তলত আমি আছোঁ ইয়াতে এখন দুখন দোকানো আছে মানে সৰু সুৰা আৰু সেই এখন দোকান আমি পাপৰ খালোঁ আৰু আনাৰস খালোঁ বেলেগ আৰু তেনেকুৱা একো নাপায় চব আছে চব টপবিলাক বিক্ৰী কৰে এতিয়া অকণমান ৰ'দটো কমিছে আপোনালোকে যদি খানাপাৰাৰ ওচৰতে থাকে বা আহিম বুলি ভাবিছে আহিব পাৰে এইকেইদিনৰ ভিতৰতে কিয়নো গৰমত বহুত মানে ভাল ঠাই এইখন আৰু দেখালোঁ আপোনালোকক আজিৰ ভিডিঅ' এইখিনি আছিলে বেলেগ আৰু দেখুৱাব লগা নাই ভিডিঅ'টো চাই কেনে পালে জনাব আৰু এখন ঠাই দেখুৱালোঁ আপোনালোকক নতুন ইমান গৰমতো কষ্ট কৰি আহিছোঁ আপোনালোকৰ বাবে তো লাইক এটা দিলে ভাল লাগিব আৰু আহিম বুলি যদি ভাবিছে তেন্তে আহিব পাৰে ইয়ালৈকে আজিলৈ ইমানেই মই এতিয়া আছোঁ কমাৰ্চত থকা স্নেপডাইন পিছফালেতো দেখিছে ন ভূখণ্ডৰ ফটোখন আৰু সকলোৱে চাগে গম পায় ক'ত আছে এইখন আৰু এতিয়া মোৰ লগত আছে মানে স্পেচিয়েল এগৰাকী জনপ্ৰিয় মানে ইউটিউবাৰ আৰু তাই হৈছে মধুস্মিতা শৰ্মা সকলোৱে চিনি পায় ন আজি মানে মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে তাইৰ লগত এটা মানে ভ্লগ বনাম আৰু তাইক লগ কৰিম যিহেতু তাই আমাৰ ওচৰতে থাকে কিন্তু মানে তাই বিজি আছিলে সেইটো কাৰণে মানে টাইমটো দিব পৰা নাছিলে ফাইনেলি জানে আৰু ভিডিঅ' বনাই ঘূৰি থাকোঁ আৰু য'ত ত'ত সদায় মানে ঘূৰি থাকে সেইটো কাৰণে টাইম দিব নোৱাৰে তো আজি ফাইনেলি লগ পালোঁ তো বহুত ভাল লাগিছে মানে এতিয়া ভোক চোক মানে মোৰ একো নোহোৱা হৈছে তাইক লগ পাই কিনে কি খাওঁ প্ৰণীতা বাই বহুত দিনৰ পৰা কৈ আছিলে লগ কৰা কথা তাৰপিছত তেওঁ মানে জব কৰে ৰবিবাৰে অকল থাকে আৰু মইতো আৰু যেতিয়াই তেতিয়াই গুচি যাওঁ মই আৰু কি আৰু বেকাৰ মানুহ ন যেতিয়াই তেতিয়াই গুচি যাওঁ ভিডিঅ' কৰিবৰ কাৰণে তো মানে আজি ভাবিলোঁ কি আজি ৰবিবাৰ হয় আৰু যিহেতু প্ৰণীতা বা ফ্ৰী আছে গতিকে ফোন কৰিছোঁ প্ৰণীতা বা আহি যোৱা আজি লগ কৰোঁ আমি আহি গ'লোঁ সেইটোৰ কাৰণে মানে বহুত ডাঙৰ মানে থেংক ইউ আৰু এইটো এটা আৰু স্পেচিয়েলি মই মানে ফ্ৰেণ্ড এজনক থেংক ইউ দিব খুজিছোঁ লিকুমণি দা আৰু মানে তেওঁৰ কাৰণে তাইক মানে লগ পালোঁ বুলি ক'ব পাৰে তেওঁ মানে বহুতখিনি হেল্প কৰিছে তাইক লগ পোৱাৰ কাৰণে তো স্পেচিয়েলি আৰু তেখেতক মানে থেংক ইউ দিছোঁ আৰু কোৱা তোমাৰ কি খবৰ আৰু খবৰ ভালে আৰু এইটোৱে ক'ম আৰু এটা কথা কৈ দিওঁ ফেচবুক পেজত যিমান ভিডিঅ' দিওঁ ফটো দিওঁ কমেণ্ট এটা থাকিবই প্ৰণীতা বাৰ সেইটো কাৰণে বহুত ধন্যবাদ আৰু এটা কথা কৈ দিওঁ প্ৰণীতা বাই যে মোৰ ভিডিঅ' চাই বহুত ভাল পায় সেইটো কাৰণে বহুত ধন্যবাদ আপোনালোকে ইমানখিনি মৰম দিছে ছাপোৰ্ট কৰিছে তাৰ কাৰণে আজি প্ৰণীতা বাই মোক এনেকৈ লগ কৰিব আহিছে তো সদায় ছাপোৰ্ট মৰম দি যাব আৰু মানে অকণমান কথা পাতোঁ তাইৰ লগত বিশেষ একো নাপাতোঁ কিয়নো তাইৰ কথাটো সকলোৱে জানে মানে স্পেচিয়েলি মানে এনেকুৱা কথা পাতিব লগা নাই বাৰু তথাপিও আৰু সুধিছোঁ খবৰটো ভালে আৰু মই মানে ঘৰত মানে আছিলোঁ এইটো টি চাৰ্ট পিন্ধিয়ে আছিলোঁ ভিডিঅ' এডিট কৰি আছিলোঁ মই মাতিছোঁ কাৰণে কিন্তু ক'ৰবাত গৈছিলে এতিয়া যদি ঘৰত গুচি যায় আকৌ ইমান ৰ'দত আহিবৰ কাৰণে দিগদাৰ হৈ যায় ন সেইকাৰণে কৈছোঁ ৰ'বা গৈ আছোঁ এনেকৈ ওলাই গুচি কেঞ্চেল মানে হ'ব খুজিছিলে আৰু ফাইনেলি বাচি গ'ল কেঞ্চেল নকৰি মানে আমি ইয়াতে খাম আৰু অৰ্ডাৰটো দিছোঁ আমি খাম হাক্কা নুডলছ ভেজ খাওনৰ মানুহ মই মানে নন ভেজ নাখাওঁ ইহঁতেও ভেজে দি দিছে মই যি খাওঁ সেইটোতে খাম আৰু তাই যি ভাল পায় এইটো খাম আজি আৰু বিশেষকৈ আজি এইখন ভূখণ্ডৰ যিখন BYP থালি বুলি লঞ্চ হৈছিলে স্নেপডাইনত দেখা পাইছে ভূখণ্ডৰ ফটো এইখন তো আমি সেইখনত আহিছোঁ ভূখণ্ডা আপুনি যদি চাই আছে চাওক আপোনাৰ থালি খাব আহিছোঁ আমি থালি নাখাওঁ বাৰু কিন্তু আপোনাৰ থালি লঞ্চ কৰা যিখন ৰেষ্টুৰেণ্ট সেইখনত আহিছোঁ তো এইখিনিয়ে ভাল লাগিছে তাইক লগ পাই আৰু কেতিয়াবা যদি লগ পাওঁ তেনেদৰে ভিডিঅ' বনাই গৈ থাকিম আৰু প্ৰণীতা বাই বহুত ভাল ভিডিঅ' বনায় আপোনালোকে চাব PD Vlogs সদায় চাই থাকিব আৰু একদম কমেণ্ট দিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব চব কৰিব কাৰণ প্ৰণীতা বাই বহুত কষ্ট কৰে চাওক না জব কৰে তাৰে লগত জব কৰাৰ লগতে ভিডিঅ' কৰে তাতে এডিট কৰে কিমান কষ্ট অলপমান কৰিব ছোৱালী বুলি কৰিব আৰু ছোৱালী কিমান কষ্ট কৰি আছে মানে ভিডিঅ' বনোৱাবিলাকে গম পায় আৰু কিমান কষ্ট হয় বহুত কষ্ট আৰু যদি জব কৰে তেতিয়াতো আৰু কষ্ট আৰু বাকী কোৱা মানে বাকী কি কওঁ আৰু
সেই আৰু মোৰো ভিডিঅ'বিলাক চাব আৰু মানে মোৰ ভিউৱাৰ্ছবিলাকক কি ক'ব খুজিবা তুমি ভিউৱাৰ্ছসকলক এতিয়া ক'ব বিচাৰিম সেয়া সকলোৱে মই এবাৰ ভিডিঅ'সমূহ চোৱাৰ লগতে মোৰো ভিডিঅ' চাব যিসকলে গম নাপায় এতিয়ালৈকে মোৰ চেনেলটোৰ বিষয়ে নাজানে তেওঁলোকে চাব মধুস্মিতা শৰ্মা বুলি আছোঁ আৰু এটা কথা কৈ দিওঁ এইটোৱে ক'ব বিচাৰোঁ প্ৰণিতা বা যেনেকৈ আজি মানে এটা ইউটিউব চেনেল খুলিছে PD Vlogs দিছে ধুনীয়া ধুনীয়া ভ্লগছবোৰ দি থাকে ভাল ভাল ভিডিঅ' বনাই থাকে আপোনালোকেও যদি বিচাৰে তেনেহ'লে দুটা মানে কাম কৰিবই লাগিব এটা হৈছে কণ্টিনিউৱাছলি ভিডিঅ' আপলোড তেতিয়া মানে ভিউজটো গ্ৰ' হৈ ছাবস্ক্ৰাইবাৰ বাঢ়ে আৰু কামটো বহুতেই কৰে জব বহুতেই কৰে তো তাৰে মাজতে আৰু যদি ইচ্ছা আগ্ৰহ আছে তেতিয়া সকলো কাম সম্ভৱ আৰু পাৰি প্ৰণিতা বাই কৰি আছে চলাই গৈ আছোঁ কি হয় নাজানো আৰু ভৱিষ্যতে তো আৰু এতিয়া আৰু খাই লওঁ নেকি তাৰপিছত পাৰিলে আৰু অকণমান ভিডিঅ' দেখাই দিম আচ্ছা আৰু কৰিম ঠিক আছে আপোনালোকে চাই থাকক একদম শেষলৈকে ভিডিঅ'টো ইমান নাযাবই নেকি আৰু এয়া আমাৰ খানাটো আহি পালে এয়া এক ডেক্সি আহিছে খাব নোৱাৰে বোলে তাই তাকে তোৰে ফুল দিলোঁ এতিয়া মই খাব পাৰোঁনে নোৱাৰোঁ আৰু ভগৱানখিনি বান্ধি লৈ গ'লে হ'ল ঘৰলৈ বান্ধি দিব কম পেকিং কৰি লৈ যাব আৰু এতিয়া আমি খাওঁ আপোনালোকে চাই থাকক একদম আৰু এতিয়া আমি স্নেপ ডাইনৰ পৰা ওলালোঁ খালোঁ আৰু এতিয়া মানে এক বাই বাই দিম আৰু ঘৰলৈ যাম আমি বাই বাই টাটা আৰু কেতিয়াবা লগ পাম ন নিশ্চয় পাম আৰু এনেও ওচৰতে গুৱাহাটী মই খাৰঘুলি চানমাৰী মানে ওচৰতে থাকোঁ যেতিয়া আমি মাতোঁ মানে তাই মাতিলে মই আহিব পাৰিম মই মাতিলে তাই আহিব পাৰিম লগ পাই থাকিম আৰু আপোনালোকে যে ভিডিঅ'টো চাই থাকিলে তাৰ কাৰণে বহুত বেছি ধন্যবাদ এনেকৈ সদায় ছাপোৰ্ট কৰি যাব মৰম দি যাব প্ৰণিতা বাক মোক সকলোকে যিমান মানে ইউটিউবাৰ আছে আৰু বহুতে মানে কষ্ট কৰে আৰু সেই আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব তেন্তে বাই বাই ন বাই ভাল লাগিল দেই মোৰো ভাল লাগিছে